নিশ্চিতভাৱে পুনৰ বন্ধ হ'ল মাজুলি আৰু নিমাতী সংযোগী ফেৰীসেৱা। আৰু মাজুলি আৰু নিমাতী সংযোগী যি দুটা পাৰ্ক মূল পাৰ্কঘাট কমলাবাৰী আৰু অফলামুখ দুইটা পাৰ্কতে আচলতে ফেৰী সেৱাসমূহ বন্ধ ৰখা হৈছে। বৰ্তমান সময়ত যি ফেৰী যিসমূহ ফেৰী আঁতৰত আছিল সেইসমূহ আনি পেলাই কমলাবাৰী পাৰ্কত লগোৱা হৈছে। দেখুৱাইছোঁ এখন সামগ্ৰী কঢ়িওৱা ফেৰী বৰ্তমান আনি পেলাই লগোৱা হৈছে। তেনেদৰে বিভিন্ন যিসমূহ আঁতৰত থকা ফেৰীয়ে লগোৱা হৈছে আৰু যিসকল যাত্ৰী এই যাত্ৰীসকল আহি কমলাবাৰী পাৰ্কঘাটৰ পৰা আচলতে নিজ নিজ স্থানলৈ ঘূৰি যাবলৈ বাধ্য হৈছে। কাৰণ যি ফেৰী সেৱা জলপৃষ্ঠ বৃদ্ধিৰ বাবে বৰ্তমান সময়ত বন্ধ কৰি দিয়া পৰিলক্ষিত হৈছে। আৰু কমলাবাৰী পাৰ্কঘাটৰ পৰিৱেশ দেখুৱাইছোঁ, যিসমূহ ক্ষুদ্ৰ ব্যৱসায়িক প্ৰতিষ্ঠান এই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ আচলতে ইয়াৰ পানী সোমোৱাৰ ফলত ইয়াৰ পৰা উঠা আঁতৰাই লৈ যাবলৈ তেওঁলোক বাধ্য হৈছে। আৰু যাত্ৰী যি উঠা নমা কৰা যিসমূহ ৰেম্প আছিলে এই ৰেম্পসমূহ বুৰ যোৱাত আচলতে এই ফেৰী সেৱা আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ নিৰ্দেশনা অনুযায়ী বন্ধ কৰি দিয়া হৈছে। কেতিয়ালৈকে বন্ধ থাকিব আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰী আছে মই জানিবলৈ চেষ্টা কৰিম, কেতিয়ালৈকে বন্ধ থাকিব আৰু বৰ্তমান জলপৃষ্ঠ বৃদ্ধি পাই আছে নেকি? এই মুহূৰ্তত জলপৃষ্ঠ যথেষ্ট দ্ৰুত বৃদ্ধি পাইছে। মই পুৱা ভাগত 6:30 বজাত পাৰঘাটত উপস্থিত হৈ বৰ্তমানলৈকে যি দেখিছোঁ প্ৰায় 1 ফুট পানী বৃদ্ধি হৈছে। যাৰ বাবে আচলতে ক্ষুদ্ৰ যি ব্যৱসায়িক প্ৰতিষ্ঠান পানী সোমাইছে আৰু পানী সোমোৱাৰ ফলত এনেদৰে তেওঁলোকে যিসমূহ সামগ্ৰী আছিলে এই সামগ্ৰীসমূহ কঢ়িয়াই তেওঁলোকে বাহিৰলৈ অন্য স্থানলৈ নিৰাপদ স্থানলৈ নিবলগীয়া হৈছে। কাৰণ ইয়াৰ পাছত কেনেধৰণৰ পৰিৱেশ হয় বা জলপৃষ্ঠ কিমানলৈকে বৃদ্ধি পায় সেয়া কোনেও ক'ব নোৱাৰে। কেতিয়ালৈকে বন্ধ থাকিব ফেৰী সেৱা? আমি এই মুহূৰ্তত ক'বলৈ টান হ'ব যিহেতু বতৰটো যথেষ্ট বেয়া আৰু বৰষুণ দি আছে, পানী বৃদ্ধি হৈ আছে। গতিকে আমি আজিৰ দিনটোৰ কাৰণে সাময়িকভাৱে স্থগিত ৰখাৰ পিছত পৰৱৰ্তী আমাৰ বিভাগীয় উৰ্দ্ধতম কৰ্তৃপক্ষ বা জলপৃষ্ঠৰ বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি আমি পৰৱৰ্তী 2-4 দিন বন্ধ হোৱাৰ আমি আশংকা কৰিছোঁ। দুটা পাৰ্ঘাট যি দুটা মূল পাৰ্ঘাট কমলাবাৰী আৰু অফলামুখ দুইটাই আচলতে বন্ধ হৈ থাকিব। হয় হয়, দুইটা মানে এই বছৰৰ সৰ্বশ্ৰেষ্ঠ বান্ধটো এতিয়া হৈছে আৰু নিমাতীত এটাইকেইটা চালানী সম্পূৰ্ণভাৱে পানীৰ তলত আবদ্ধ হৈছে। আৰু আমাৰ কমলাবাৰী ঘাটত এতিয়া আপোনাৰ চালে দেখা পাবই ন জেগাবোৰ ইতিমধ্যেই বুৰি গৈছে আৰু নাও ৰখাৰ কোনো ব্যৱস্থা নাইকিয়া হৈছে। এই বছৰটো আচলতে সৰ্ববৃহৎ মাজুলীত হোৱা সৰ্ববৃহৎ বানটো বুলি তেওঁলোকে উল্লেখ কৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়াসকলে। কিন্তু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে মাজুলী আৰু যি নিমাতীৰ মাজৰ যিসমূহ ফেৰী সেৱা যাত্ৰীবাহী হওক বা সামগ্ৰী কঢ়িওৱা ফেৰীয়ে হওক বৰ্তমান আনি পাৰ্কঘাটত লগোৱা হৈছে। কাৰণ কেতিয়ালৈকে আচলতে এই ফেৰী সেৱা বন্ধ হৈ থাকে, অনিৰ্দিষ্টকালীন আচলতে কালৰ বাবে বন্ধ হৈ থাকিব এই ফেৰী সেৱা, তাৰ সমান্তৰালভাৱে যিসমূহ যাত্ৰী অহা যোৱা কৰিবৰ বাবে যিসমূহ জৰুৰীকালীন যাত্ৰী তেওঁলোকৰ বাবে জিলা প্ৰশাসনে ধেমাজি বগীবিল হৈ আচলতে যোৰহাটলৈ যি বাছ সেৱা আভ্যন্তৰীণ যি অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ সেৱা, এই বাছ সেৱা আৰম্ভ কৰাৰ কথাও ইতিমধ্যে পৰ্যালোচনা কৰিছে। আৰু বৰ্তমান সময়ত আচলতে কমলাবাৰী আৰু নিমাতী পাৰ্কঘাটত কমলাবাৰী পাৰ্কঘাটত মই উপস্থিত আছোঁ আৰু মাজুলী আৰু নিমাতী মাজৰ যিসমূহ ফেৰী সেৱা এই ফেৰী সেৱা অনিৰ্দিষ্টকালৰ বাবে বন্ধ কৰি দিয়া হৈছে।